হেল্ল' এভৰিৱান, মই ওলালোঁ শ্ৰী ৰঘুপতি চাবলৈ। এয়া মোৰ লগত যাব গুডু, ননৰ যিহেতু চুলিখিনি খুৰোৱা হোৱা নাছিলে, গতিকে এইবাৰ চুলিখিনি মেচিন লগাই কাটি দিলে। আমাৰ ননজনী টাকলি হৈ গ'ল। বাৰু আমি গৈ আছোঁ, গোটেই পূৰা এগাড়ী হৈ গৈ আছোঁ। আমি গৈছোঁ মৰাণলৈ। মৰাণৰ যিটো চিনেমা হল আছে, আমি তাত চাম। গতিকে কেনেকুৱা লাগিলে চিনেমাখন আপোনালোককো জনাম। আমি আহি পাই গ'লোহি শ্ৰী ৰঘুপতি চাবলৈ। এয়া মোৰ লগত আছে ববি, বৌ, গুডু, বৰ্মা আৰু কাকা টিকেট লৈ আছে, সেইবাবে আমি ৰৈ আছোঁ। যিহেতু টিকেট নোহোৱাকৈ ভিতৰত সোমাব নোৱাৰোঁ। এইফালে আৰম্ভ হৈ গ'ল চিনেমাখন। যিমানখিনি আৰম্ভ হ'ল তাতেই গম পাইছোঁ যে চিনেমাখন কিমান বেছি ভাল হ'ব। এতিয়ালৈকে যিকেইজনৰ অভিনয় দেখিলোঁ সকলোৰে ভাল হৈছে বৰ্তমানলৈকে। এয়া আমাৰ ৰবিদা, সকলোৰে মৰমৰ ৰবিদা। ইমান ধুনীয়া লাগিছে নহয় ৰবিদাক দেখিবলৈ। গতিকে আৰু এইফালে তুমি মই গানটো, যিটো ইউটিউবত অলৰেডি আপোনালোকে পাই যাব। ইমান ধুনীয়া জেগাত শ্বুটিং কৰিছে, প্ৰতিটো বস্তুৱেই ভাল লাগিছে। এয়া শেষৰটো পাৰ্ট, ইমান দেৰি চিনেমাখন চালোঁ। চিনেমাখন চাই ইমান বেছি ভাল লাগিলে, আকৌ এবাৰ চাব পৰাকৈ। ইয়াত আমনি লগা এনেকুৱা এটা চিন নাই য'ত আমনি লাগিব। গতিকে পাৰিলে আপোনালোকেও, যিসকলে চোৱা নাই, আপোনালোকে চাব। ইমান ধুনীয়া অভিনয় কৰিছে, প্ৰতিজন অভিনেতা অভিনেত্ৰীয়ে ইমানেই নিখুঁতভাৱে অভিনয় কৰিছে যে আপোনালোকৰ মন মুহি যাব। ইমান ধুনীয়া অভিনয় কৰিছে। বাৰু আমি চিনেমা চাই মেলি এয়া খাবলৈ সোমালোঁ। যিহেতু বহুত দেৰি হৈ গ'ল, এয়া সকলোবোৰ মোবাইল টিপাত ব্যস্ত, মোবাইল চোৱাত ব্যস্ত। যিহেতু অৰ্ডাৰ দিয়া হ'ল, অৰ্ডাৰ অহা নাই, গতিকে সকলোৰে মোবাইল টিপি আছে। আমাৰ গুডুৰ আকৌ টোপনি ধৰিছে। এইফালে ননও মোবাইল টিপাত ব্যস্ত পূৰা, অৰ্ডাৰ আহিবকৈ ৰৈ আছে। চ' এইফালে আমাৰ অৰ্ডাৰ আহি গ'ল। আমি দিছিলোঁ ভাত, মানে থালি দিছিলোঁ, আৰু দিছিলোঁ এইফালে চিকেন। বৰ্মা, মই আৰু ববিয়ে খাম ভাত, বাকী এইসকলে খাব ৰুটি, মানে কাকাৰ ফেমিলিটোৱে খাব ৰুটি ননৰলৈকে, আৰু আমি ভতুৱা যে আমি ভাত খাম। মই আকৌ ৰুটি ইমান বেছি ভাল নাপাওঁ, ভাত নাখালে মোৰ নহয়, গতিকে ময়ো ভাত খাম বুলিয়ে ল'লোঁ। আৰু খাই বৈ আমি এতিয়া ঘৰমুৱা হৈছোঁ। গতিকে কিনো ক'ম, চিনেমাখন বহুত বেছি ভাল লাগিলে। বাৰে বাৰে চাব পৰা চিনেমা হয়, এটা বেলেগ এটা স্থানত থকা চিনেমা হয় এখন। অসমীয়া চিনেমাৰ এনেকুৱা উন্নতি দেখি ভাল লাগিছে। গতিকে ময়ো আহি ঘৰ পালোহি। চ' বাই বাই এতিয়া, গুড নাইট।